নমস্কাৰ আৰু স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ দুবাৰৰ অসম গণ পৰিষদৰ মুখ্যমন্ত্রীৰ পুত্ৰ যোগদান কৰিব অন্য দলত ব্ৰহ্মপুৰ সমষ্টিক লৈ প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰ সামন্ত কাশ্যপৰ হৈতে চলিছে কংগ্ৰেছৰ আলোচনা নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতত পৰিছে হি বিস্ৰকৰ তথ্য কংগ্ৰেছৰ এক শীৰ্ষ পুত্ৰই প্ৰকাশ কৰিছে এই কথা মহানগৰীত বুধবাৰে নিশা চলিল ড্ৰাগছ বিৰোধী অভিযান বৈশিষ্ট আৰক্ষীয়ে নতুন বজাৰত চলালে অভিযান কালত এজন ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ ধৃত সৰবৰাহকাৰীটোৰ নাম ৰোহিত সিংলা ধৃতজনৰ পৰা 25টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ লগতে জব্দ কৰা হৈছে মোবাইল আৰু নগদ ধন মহানগৰী গণেশগুৰি উৰণ হেতুত ভয়ংকৰ দুৰ্ঘটনা এখন বিলাসী বাহনৰ খুন্দা তীব্ৰবেগী আন এখন বাহনৰ দুৰ্ঘটনাৰ ফলত ক্ষতিগ্ৰস্ত হৈছে বাহনখন দুৰ্ঘটনাত ৰাজপথতে বাহনখনৰ সন্মুখৰ এটা চকা ওলাই যোৱাত বুধবাৰে নিশা তীব্ৰ যানজঁটৰ সৃষ্টি হোৱাৰ পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিলে লোকসকলক জোৰাবাট উৰণ হেতুৰ তলতো ভয়ংকৰ পথ দুৰ্ঘটনা বুধবাৰে নিশা চৈধ্যচকীয়া ট্ৰাক এখনে মহতি আনিলে পথচাৰী দুৰ্ঘটনাত গুৰুতৰভাৱে আহত শক্তিমান নামৰ এগৰাকী লোক এখন হোটেলৰ কৰ্মচাৰী শক্তিমান নামৰ লোকজন সংকটজনক অৱস্থাত জি এম চি এইচলৈ প্ৰেৰণ লোকজনক জোৰাবাট আৰক্ষীয়ে জব্দ কৰিছে ট্ৰাকখন মহানগৰীৰ ভৰলুমুখতো ভয়ংকৰ দুৰ্ঘটনা ডাম্পাৰৰ পিছফালৰ পৰা আহি তীব্ৰ জোৰে খুন্দা মাৰিলে বুলেট আৰোহী এগৰাকীয়ে সোণাৰাম খেলপথাৰৰ সমীপতে এই দুৰ্ঘটনা নিশা সংঘটিত হ'ল অতি সংকটজনক অৱস্থাত উদ্ধাৰ কৰিছে বুলেটৰ আৰোহীগৰাকী মাতৃহাৰা হ'ল বলিউডৰ বিশিষ্ট অভিনেতা আদিল হুছেইন গোৱালপাৰাৰ এখন চিকিৎসালয়ত ত্যাগ কৰিলে শেষ নিশ্বাস তেওঁৰ মাতৃয়ে 95 বছৰ বয়সৰ মৃত্যু ঘটিছে শ্বাহ ছয়দা আছিয়া খাতুনৰ জলেশ্বৰৰ পীৰবাৰীত সম্পন্ন কৰা হৈছে জানাজা অভিনেতাগৰাকীলৈ অনুৰাগীৰ সমবেদনা খিলঞ্জীয়া থলুৱা নিবনুৱাক বঞ্চিত কৰি বহিৰাজ্যৰ প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিয়া কাৰ্যত তীব্ৰ গৰিহণা জনাইছিল আছুৰ সভাপতি উৎপল শৰ্মাই চৰকাৰৰ হঠকাৰী সিদ্ধান্ত প্ৰত্যাহাৰৰ দাবী কৰি পি আৰ চি প্ৰত্যাহাৰৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰাৰ দাবী কৰিছিল আছুৱে জাতি মাতি ভেদীৰ শ্লোগান দি ওলোটা খৰ মাৰিছে বিজেপি চৰকাৰে অসমীয়াৰ প্ৰতি অন্যায় কৰিছে ৰাজ্য চৰকাৰখনে স্থায়ী বাসিন্দা প্ৰমাণ পত্ৰ নোহোৱাকৈ ৰাজ্য চৰকাৰৰ কোনো চাকৰিত যাতে নিযুক্তি লাভ নকৰে তাৰ বাবে 48 ঘণ্টাৰ ভিতৰত চৰকাৰক স্থিতি স্পষ্ট কৰিবলৈ দাবী তুলিছে অখিল গগৈয়ে প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত ধন বিতৰণ কাৰ্যসূচী দিছপুৰ লোকসেৱা ভৱনৰ সন্মিলন কক্ষত মহাবিদ্যালয় বিশ্ববিদ্যালয়লৈ বিনামূলীয়া নামভৰ্তিৰ বাবে ধন বিতৰণ কৰা হৈছে প্ৰথম পৰ্যায়ত 349খন বিশ্ববিদ্যালয়ত 38,44,00,000 টকা 98,838গৰাকী শিক্ষাৰ্থীৰ বাবে প্ৰদান কৰা হয় ৰাজ্যত 224,399গৰাকী শিক্ষাৰ্থী পৰ্টেলৰ জৰিয়তে আবেদন কৰিছিল তাৰে 85,000 এই পৰ্টেলৰ জৰিয়তে নামভৰ্তি কৰিছে 10 ছেপ্টেম্বৰৰ দ্বিতীয় ধনৰাশি মুকলি কৰি দিয়া হ'ব নামভৰ্তিৰ নামত লোৱা টকা উভতাই দিব লাগিব মুখ্যমন্ত্ৰীয়ে দিছে নিৰ্দেশ বৃহস্পতিবাৰ আৰু শুকুৰবাৰৰ ভিতৰত টকা উভতাই দিবলৈ নিৰ্দেশ মুখ্যমন্ত্ৰীয়ে ছাত্ৰ ছাত্ৰীসকলক 600টকা উভতাই দিবলৈ নিৰ্দেশ জিলা আয়ুক্তসকলক বিষয়টো চাবলৈ মুখ্যমন্ত্ৰীয়ে কৈছে সমগ্ৰ বিষয়টো নিজে নজৰত ৰাখিব বুলি সকিয়নি মন্ত্ৰী বিধায়কৰ দা দৰমহা বৃদ্ধিক লৈ একপক্ষীয় বাতৰি সম্প্ৰচাৰৰ অভিযোগ বিধানসভাৰ উপাধ্যক্ষ ডাঃ ৰুমল মমিনৰ এই বানপানীৰ সময়ত কোনো বিধায়কে দৰমহা বৃদ্ধিৰ দাবী কৰা নাই মন্ত্ৰী বিধায়কৰ দা দৰমহা ভাট্টা বৃদ্ধিৰ বাবে গঠন কৰা চাৰিজনীয়া কমিটীয়ে কামেই আৰম্ভ কৰা নাই বুলি স্পষ্টীকৰণ দিছে ৰুমল মমিনে মহানগৰীৰ ৰুক্মিণীকাত বুধবাৰে পুৱা কৃত্ৰিম বানপানী সমস্যাৰ সমাধান বিচাৰি উত্তাল প্ৰতিবাদ অঞ্চলবাসী ৰুক্মিণীকাৰ 48নম্বৰ ৱাৰ্ডৰ বাসিন্দাৰ প্ৰতিবাদী কাৰ্যসূচী কৃত্ৰিম বানৰ বাবে দীৰ্ঘদিন ধৰি ভুক্তভোগী হৈ আহিছে ৰাইজ হাতে হাতে প্লেকাৰ্ড লৈ চৰকাৰৰ বিৰুদ্ধে ওলাই আহিল প্ৰতিবাদ সাব্যস্ত কৰিবলৈ মিজোৰামত নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ ফলত পুখুৰী অঞ্চলত লেংপুই বিমানবন্দৰ সংযোগী মূল পথছোৱা বিচ্ছিন্ন হৈ পৰিছে যাৰ বাবে এই পথটোৰ সৈতে যোগাযোগ সম্পূৰ্ণ ব্যাহত হৈ পৰিছে ইতিমধ্যে এই সন্দৰ্ভত মিজোৰাম চৰকাৰে এক জাননী জাৰি কৰি লেংপুই বিমানবন্দৰৰ পথছোৱাৰ পৰিৱৰ্তে বুইচাৰি পথলৈ ডাইভাৰ্ট কৰা হৈছে বুলি জনাইছে মহানগৰীৰ শিৱসাগৰ কোঁৱৰপুৰৰ বনস্মিতা বুঢ়াগোহাঁই ৰহস্যজনক মৃত্যুক লৈ অব্যাহত আছে তীব্ৰ চাঞ্চল্য 27 জনৰ ডাউনটাউনৰ ভাড়াঘৰত বনস্মিতাৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে বহু চাঞ্চল্যৰ সৃষ্টি হৈছিলে কিছু চাঞ্চল্যকৰ কথা পোহৰলৈ আহিছিল পৰিয়ালৰ লোকে বনস্মিতাক হত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰিছে ইতিমধ্যে বনস্মিতাৰ পিতৃ মাতৃয়ে দিছপুৰ থানা দাখিল কৰিছে এজাহাৰ ছ'চিয়েল মিডিয়াযোগে বনস্মিতাৰ মৃত্যুক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া বনস্মিতাক হত্যা কৰা হৈছে বুলি ছ'চিয়েল মিডিয়াত বহুজনে মন্তব্য কৰিছে ৰাজুৰীয়া আছাবৰ এটা প্ৰশিক্ষণ কেন্দ্ৰৰ সৌন্দৰ্য চৰ্চাৰ প্ৰশিক্ষণ লৈ আছিল শিৱসাগৰৰ বনস্মিতাই বনস্মিতাৰ ফেচবুক প্ৰফাইলৰ তথ্য অনুসৰি 4 জুলাইত শিকবাৰৰ বাবে ৰাজুৰীয়া চেলুনত চেক ইনো কৰিছিল বনস্মিতাই অভিযোগ মতে মৃত্যুৰ পিছত হয়তো অন্য কোনোবাই ব্যৱহাৰ কৰি আছিল তেওঁৰ ফোনটো বনস্মিতাৰ ফেচবুক একাউণ্টটো চলাই আছিল আন কোনোবাই যাৰ ফলত মৃত্যুৰ পিছতো সক্ৰিয় হৈ থকা দেখা গৈছিল তেওঁৰ একাউণ্ট ৰাজুৰীয়াছ প্ৰশিক্ষণ কেন্দ্ৰটোৰ কৰ্তৃপক্ষৰ ভূমিকাক লৈ উত্থাপন হৈছে কিছু প্ৰশ্ন
বনস্মিতাৰ পিতৃ-মাতৃয়ে ৰাহুল আলী নামৰ এজন যুৱকৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ জানিব পৰা মতে বনস্মিতাৰ মুখত আছিল আঘাতৰ চিন স্পষ্ট হয় মৃতদেহ উদ্ধাৰৰ সময়ত বনস্মিতাৰ মুখেৰে তেজ ওলাই থকা চিনো পোৱা গৈছিল হেহতীয়াকৈ বনস্মিতাই চিম কাৰ্ড সলাইছিল বুলি পৰিয়ালৰ লোকে জানিবলৈ দিছে বনস্মিতাৰ ৰহস্যজনক মৃত্যুক লৈ মাতৃয়ে দিছে প্ৰতিক্ৰিয়া শিৱসাগৰ কোৱৰপুৰ টেপৰ তল গোহাঁই গাঁৱৰ বনস্মিতাৰ ৰহস্যজনক মৃত্যু সহজভাৱে লোৱা নাই পৰিয়ালটোৱে মাতৃৰ মতে কোনো কাৰণতে বনস্মিতাই আত্মহননৰ দৰে ঘটনা কৰিব নোৱাৰে বনস্মিতাৰ আচৰণত কোনো অস্বাভাৱিকতা বা তেনেকুৱা পৰিৱৰ্তন দেখাও নাছিলে পৰিয়ালে আনহাতে মৃতদেহ উদ্ধাৰৰ আগদিনা নিজৰ ভাড়াঘৰত নাছিল বুলি দাবী কৰিছে মাতৃয়ে মাতৃৰ দাবী সেই নিশা কেইগৰাকীমান বান্ধৱীৰ সৈতে আছিল বনস্মিতা বনস্মিতাৰ মৃত্যুক লৈ ৰাহুল আলী আৰু নিশা একেলগে কটোৱা বান্ধৱী কেইগৰাকীৰ ওপৰত সন্দেহ আছে পিতৃ মাতৃৰ মহানগৰীৰ জালুকবাৰীৰ চাঞ্চলকৰ অপহৰণ কাণ্ড মঙলবাৰে নিশা মহানগৰীৰ পৰা অপহৰণ বহিৰাজ্যৰ পৰ্যটকক জালুকবাৰী ফ্লাইঅভাৰৰ পৰা অপহৰণ কৰিলে চাৰি দুৰ্বৃত্তই গোৱালপাৰাৰ ৰংজুলিৰ এগৰাকী যুৱতী আৰু বেংগালুৰুৰ এজন যুৱকক অপহৰণ কৰিছে চাৰিজনীয়া দুৰ্বৃত্তই কামৰূপ জিলা আৰক্ষীৰ তৎপৰতাত উদ্ধাৰ কৰা হৈছে দুই অপহৃতক এই অপহৰণৰ ঘটনাত আৰক্ষীয়ে কৰাত কৰিছে তিনিটাকৈ অপহৰণকাৰীক অভিযানৰ সময়ত আহত হৈছে বাইহাটা চাৰিআলি থানাৰ আৰক্ষীও ছুইফ্ট ডিজায়াৰ বাহনত দুয়োকে উঠাই নিছিল অপহৰণকাৰীয়ে ধৃত অপহৰণকাৰীকেইটা নলবাৰীৰ ৰমজান আলী মফিজুদ্দিন আলী আৰু জহিৰুল আলী তামোলপুৰৰ গোৰেশ্বৰ মহৰীপাৰাত ভয়ংকৰ ঘটনা ঘনিষ্ঠ মুহূৰ্তৰ ফটো ভাইৰেল কৰাৰ ভাবুকিৰে এগৰাকী মহিলাক ব্লেকমেইলিং কৰিছে জলসিঞ্চন বিভাগৰ কৰ্মচাৰী তথা বিজেপি কৰ্মী অজয় বসুমতাৰীয়ে অৰুণোদয় আঁচনিৰ লগতে বহু চৰকাৰী আঁচনিৰ কাম কৰি দিয়াৰ নামত বিবাহিত মহিলাগৰাকীক যৌন আতিশায্য চলোৱাৰ অভিযোগ বিজেপি কৰ্মী অজয় বসুমতাৰীৰ বিৰুদ্ধে উত্থাপন হৈছে যাৰ বাবে মহিলাগৰাকীয়ে আত্মহননৰো চেষ্টা কৰা বুলি জনা গৈছে বৰ্তমান অতি সংকটজনক অৱস্থাত জি এম চি এইচত চিকিৎসাধীন হৈ আছে মহিলাগৰাকী মহিলাগৰাকীৰ স্বামী মনোজ কলিতাই অভিযোগ কৰা মতে তেওঁৰ সৈতে থকা চিনাকি সূত্ৰে দুবছৰ পূৰ্বে অজয় বসুমতাৰীয়ে তেওঁৰ পত্নীৰ সৈতে সু সম্পৰ্ক গঢ়ি তুলিছিল পৰৱৰ্তী সময়ত কলিতাৰ পত্নীক অৰুণোদয় আঁচনিকে ধৰি বিভিন্ন আঁচনিৰ কামবোৰ দিম বুলি কৰি তেনেকৈ বলপূৰ্বকভাৱে শাৰীৰিক সম্পৰ্ক গঢ়ি তুলিছিলে লম্পট অজয় বসুমতাৰীয়ে ঘনিষ্ঠ মুহূৰ্তৰ ছবি আনকি মোবাইল ফোনেৰে ৰেকৰ্ডিং কৰি পৰৱৰ্তী সময়ছোৱাত সেয়া ভিডিঅ' ভাইৰেল কৰি দিয়াৰ ভাবুকি দি ব্লেকমেইলিং কৰি আহিছিল গুৱাহাটী মহানগৰী দিনৰ পোহৰতে লোমহৰ্ষক ডকাইতি কাণ্ড হাতী উৰ্ধৰ হেমপ্ৰভা তালুকদাৰ নামৰ এগৰাকী মহিলাক অপহৰণ কৰি লুটপাট চলাইছে দুষ্কৃতিকাৰীয়ে মহিলাগৰাকীৰ ঘৰৰ পৰা লুটি নিলে নগদ 30 লাখ টকা আৰু বৃহৎ পৰিমাণৰ সোণৰ অলংকাৰ এই ঘটনা যোগেশ্বৰ নাথ নামৰ এজন লোক জড়িত থকাৰ অভিযোগ ভুক্তভোগী মহিলাগৰাকীয়ে 16 লাখ টকা আগধন দি যোগেশ্বৰৰ পৰা ক্ৰয় কৰিছিল নাৰেঙ্গীস্থিত কাৰেং নিবাসৰ এটা ফ্লেট কিন্তু ফ্লেটৰ নামত যোগেশ্বৰে সকলো ভুৱা নথি পত্ৰ দিছিল মহিলাগৰাকীক ভুৱা নথি পত্ৰবোৰ দিয়াৰ বাবে হেমপ্ৰভা তালুকদাৰ নামৰ মহিলাগৰাকীয়ে আদায় দিয়া নাছিল বাকী থকা 30 লাখ টকা টকা নিদিয়াৰ বাবে 5 জুলাইত মহিলাগৰাকীক চোকা অস্ত্ৰ দেখুৱাই ফ্লেটৰ পৰা অজ্ঞাত স্থানলৈ অপহৰণ কৰি নিছিল একে সময়তে ট্ৰাকত মহিলাগৰাকীৰ সমস্ত বয় বস্তুবোৰ উঠাই লৈ গৈছিল অপহৰণকাৰীৰ দলটোৱে পৰৱৰ্তী সময়ত মহিলাগৰাকীৰ কন্যাই আৰক্ষীক অৱগত কৰাত নুনমাটি আৰক্ষীয়ে উদ্ধাৰ কৰিলে মহিলাগৰাকী কিন্তু বৰ্তমানে হেমপ্ৰভা তালুকদাৰ নামৰ মহিলাগৰাকীয়ে পোৱা নাই ঘৰৰ এপদো সা সামগ্ৰী যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ৰ মাডাৰ এণ্ড চাইল্ড হাস্পতালত ঘটিল ডাঙৰ অঘটন চিকিৎসালয়খনত ভৰ্তি কৰোৱা হৈছিলে এটি 11 মহীয়া কণমানি শিশু চিকিৎসাধীন অৱস্থাতে মৃত্যু হোৱা কেন্দ্ৰ কৰি সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি হঠাৎ সংজ্ঞাহীন হৈ পৰা ৰোগৰ বাবে ভৰ্তি কৰোৱা হৈছিল শিশুটিক নাৰ্ছে এটা ইনজেকশ্যন দিছিলে তাৰপিছতে শিশুটিৰ মৃত্যু ঘটাৰ অভিযোগ উত্থাপন কৰিছে শিশুটিৰ পৰিয়ালে উত্তেজিত একাংশ লোকে চিকিৎসালয়খনৰ আই চি ইউ ব্লকৰ কিছু ক্ষয়ক্ষতি কৰিছে আৰক্ষী দণ্ডাধীশ তথা জে এম চি এইচৰ শীৰ্ষ বিষয়াই সমগ্ৰ ঘটনাৰ তদাৰক কৰিছে বজালি ধুমাৰকুৰৰ হত্যাকাণ্ডত ব্যৱহৃত পিষ্টলটো উদ্ধাৰ কৰা হৈছে হত্যাকাৰী মনোহৰ আলীক লৈ আৰক্ষীয়ে চলোৱা অভিযানত উদ্ধাৰ পিষ্টলটো বজালি তালতল ৰেলৱে অভাৰব্ৰিজৰ তলত লুকাই থোৱা অৱস্থাত পিষ্টলটো উদ্ধাৰ কৰিছে বজালিৰ ইব্ৰাহিম আলীৰ হত্যাকাণ্ডত ব্যৱহাৰ কৰা হৈছিলে এই অস্ত্ৰটো হাইলাকান্দিত কবৰ খান্দি উলিয়ালে মৃতদেহটো ৰহিনা বেগম লস্কৰ নামৰ মহিলাগৰাকীৰ মহিলাগৰাকীক স্বামীয়ে হত্যা কৰি পুতি থোৱাৰ অভিযোগ হাইলাকান্দিৰ বন্দুক মৰা বৰ হাইলাকান্দিত এই ঘটনা মহিলাগৰাকীৰ পৰিয়ালৰ অভিযোগৰ ভিত্তিতে মৃতদেহ খান্দি উলিওৱা হৈছে শিক্ষামন্ত্ৰীৰ গৃহ জিলাতে শিক্ষা বিষয়া গ্ৰেপ্তাৰ কৰিছে বুধবাৰে উৎকোচলৈ গ্ৰেপ্তাৰ হ'ল ঘোষকুৰ জ্যেষ্ঠ সহায়ক দিগন্ত গগৈ ধৃত গগৈ ধেমাজি উপ শিক্ষা পৰিদৰ্শক কাৰ্যালয়ৰ বিষয়া হাজত আৰক্ষী গৰুচোৰৰ বাহনৰ খেদা খেদি আধিয়াপাৰাত আৰক্ষীৰ খেদাত বিলাসী বাহন এৰি নৈত জাপ দিলে গৰুচোৰে গৰুচোৰৰ বিলাসী বাহন তাত উদ্ধাৰ কৰা হৈছে চুৰি গৰু আৰক্ষীৰ বেহুফালি পলায়ন কৰিলে 4টাকৈ গৰুচোৰে
কামৰূপ জিলাৰ সাংসাৰী চকী হাই স্কুলত সুৰৰ সাফাই অভিযান চলে বিদ্যালয়খনৰ জেনেৰেটৰ কম্পিউটাৰ ফেনৰ সৈতে আটাইবোৰ শৈক্ষিক সামগ্ৰী লৈ গল সুৰে ৰাইজৰ দান বৰঙণি আৰু চৰকাৰী আঁচনি তথা সকলো ধৰণৰ সামগ্ৰী লৈ উদ্ধাৰ হৈছে সুৰৰ দল ঘটনা সন্দৰ্ভত সাংসাৰী থানাত গোচৰ দিয়া হৈছে শিৱসাগৰ আমোলাপট্টিৰ শংকৰদেৱ নগৰত পুৱতি নিশা সঞ্চালকৰ ডকাইতি কাণ্ড মণি চেতিয়া নামৰ শিক্ষয়িত্ৰীগৰাকীৰ ঘৰত ডকাইতৰ লোটপাত ডকাইতৰ দলে লুটি নিলে লক্ষাধিক টকাৰ সা সামগ্ৰী ঘৰৰ বাহিৰৰ পৰা চাবুলেৰে খিৰিকীৰ গ্লাছ ভাঙি প্ৰৱেশ কৰিছিল ডকাইতৰ দলটোৱে মণি চেতিয়াৰ পুত্ৰ ঋতুৰা চেতিয়াক চুৰিৰে আক্ৰমণ কৰিছিলে ডকাইতৰ দলটোৱে নবকা পশ্চিম যমুনা গাঁৱৰ যমুনা নৈত মৃতদেহ উদ্ধাৰ কৰা হৈছে পানী টোপঙি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিলে মৃতদেহ কোনো যুৱকৰ বুলি সন্দেহ কৰা হৈছে পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিলে মৃতদেহ তদন্ত অব্যাহত ৰাখিছে গোলাঘাটত ব্যৱসায়ী প্ৰাণে মৰাৰ ভাবুকি আগৰৰ ব্যৱসায় কৰা সিৰাজুল হকক প্ৰাণে মৰাৰ ভাবুকি হোজাৰ আনিছুৰ জামান খণ্ডকাৰ ওৰফে মুন্না নামৰ এটা প্ৰবঞ্চকৰ আগৰ বিক্ৰী কৰি পোৱা টকা বিচৰাৰ বাবে ব্যৱসায়ীজনক প্ৰাণে মৰাৰ ভাবুকি দিয়াৰ গুৰুতৰ অভিযোগ তিতাবৰৰ এক নম্বৰ মৰাণ গাঁৱত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ কৰা হৈছে মঙলবাৰে নিশা 119 নম্বৰ বেটেলিয়নৰ চি আৰ পি এফ আৰু তিতাবৰ আৰক্ষী একেলগে গড়গুৰি এক নম্বৰ মৰাণ গাঁৱৰ অংকুৰ দাস নামৰ লোকজনৰ ঘৰত অভিযান চলাইছিলে বস্তাই বস্তাই গাঞ্জা জব্দ কৰিবলৈ সক্ষম হৈছে ইপিনে আৰক্ষীয়ে অভিযান চলোৱাৰ কথা গম পোৱাৰ পিছতে ঘৰৰ পৰা পলায়ন কৰিলে অংকুৰ দাসে বাহিবাদক দীপক শৰ্মাক ডক্টৰেট ডিগ্ৰী প্ৰদান কৰা হৈছে আমেৰিকাৰ ৱাশ্বিংটন বিশ্ববিদ্যালয়ে প্ৰদান কৰিছে এই সন্মানটি ডক্টৰেট ডিগ্ৰী লাভ কৰাৰ পাছতে গুৱাহাটীৰ উপস্থিত হোৱা দীপক শৰ্মাক উষ্ম আদৰণি জনাইছে বিশিষ্ট সংগীত পৰিচালক বিষ্ণু শৰ্মাই গোৱালপাৰা জিলাৰ শলমাৰীত আনাৰসেৰে ভৰি পৰিছে এতিয়া বজাৰবোৰ এই আনাৰসসমূহ গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৰ পৰা লৈ আনি শাৰী শাৰীকৈ দোকান পাতি বিক্ৰী কৰিছে ব্যৱসায়ীসকলে এই সুস্বাদু আনাৰসসমূহ ৰাজ্যৰ বিভিন্ন ঠাইত ৰপ্তানি হয় উত্তৰাখণ্ডত ভয়ংকৰ ভূমিস্খলন পাহাৰত হোৱা ডাৱৰ বিস্ফোৰণৰ ফলতে ভয়ংকৰ ভূমিস্খলন উত্তৰাখণ্ডৰ চামোলীত সংঘটিত হৈছে এই ঘটনা চামোলীত ভয়ংকৰ ভূমিস্খলনৰ ফলতে বন্ধ বদ্ৰীনাথ ৰাষ্ট্ৰীয় ঘাইপথ কেমেৰাত বন্দী হৈছে হিহৰণকাৰী দৃশ্য ভূমিস্খলনত খহি আহিল পাহাৰৰ এটা বৃহৎ অংশ মহানগৰীৰ সিজুবাৰীৰ ড্ৰাগছ ব্যৱসায়ীৰ ঘৰত অভিযান চলালে আৰক্ষীয়ে অৱসৰপ্ৰাপ্ত চৰকাৰী কৰ্মচাৰী ডেৰাজ আলীৰ পুত্ৰই চলাইছিল ড্ৰাগছৰ বেহা ড্ৰাগছ দিবলৈ অহাৰ সময়তে আলতাব আলী নামৰ যুৱকক হাতেলুতে ধৰিলে স্থানীয় ৰাইজে ঘটনাৰ পিছৰ পৰাই পলাতক অৱস্থা ডেৰাজৰ পুত্ৰ ফাৰুক খেত্ৰী ধূপগুৰিত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই গুৱাহাটীৰ পৰা জাগীৰোড অভিমুখী ট্ৰাকত প্ৰচণ্ড জোৰে খুন্দা মাৰিলে মাছ সৰবৰাহ কৰা মেক্সো পিক আপ বাহনখনে দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিলে দুয়োখন বাহনৰ চালকে গোলাঘাট আৰক্ষীৰ অভিযানৰ প্ৰায় 3 কোটি টকা মূল্যৰ হেৰইন জব্দ কৰা হৈছে সৰুপথাৰত আৰক্ষীৰ অভিযানত জব্দ 654 গ্ৰাম হেৰইন ঘটনাৰ সৈতে জড়িত এজন ড্ৰাগছ ব্যৱসায়ীক আটক কৰিছে গোলাঘাট আৰক্ষী মঙলদৈত অংগনবাদী কৰ্মীৰ দেশজোৰা দাবী দিৱস উপলক্ষে প্ৰতিবাদী কাৰ্যসূচী সদৌ ভাৰত অংগনবাদী কৰ্মী আৰু সহায়িকাৰ ফেডাৰেচনৰ আহ্বানত প্ৰতিবাদ আই চি ডি এছৰ বাজেট বৃদ্ধি কৰা কৰ্মী আৰু সহায়িকাক নিয়মীয়াকৰণ কৰা আৰু মাননীৰ সলনি মজুৰি প্ৰদানৰ দাবীত এই প্ৰতিবাদ সাব্যস্ত কৰিছে করিমগঞ্জ আরক্ষীর জালত পড়েছে ড্রাগস সরবরাহকারী আরক্ষীয়ে গ্রেপ্তার করেছে কুখ্যাত ড্রাগস সরবরাহকারী মিনাজ উদ্দিনক সরবরাহকারীটির জব্দ করা হয়েছে 1,80,00,000 টাকার ইয়াবা টেবলেট গোপন সূত্রের পমখেদি অভিযান চলিছিল আরক্ষীর ধৃত ড্রাগস সরবরাহকারীটক জেরা চলাইছে আরক্ষী ৰহাত নামগাঁৱত গৰু চুৰি ঘটনা কেন্দ্ৰ কৰি নিশা তীব্র উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হল উত্তেজিত ৰাইজে গৰু চুৰিত অভিযুক্ত ছাইদুল ইছলামক ঘৰ ভাঙি উটুৱাই দিয়ে কলং নৈত সোমবাৰে ৰহা ছতাবৰৰ সমীৰ বৰদলৈ নামৰ ব্যক্তিজনৰ ঘৰৰ পৰা চুৰি হৈছিলে দুটাকৈ বলত গৰু সোণাৰীত আৱৰ্ত ভৱনৰ সমীপত এছ ডি গোল্ড জিমত চুৰিকাণ্ড মঙলবাৰে নিশা এটা চোৰৰ দলে জিমটোত সোমাল তলা ভাঙি প্ৰৱেশ কৰিলে কেইহাজাৰমান টকা লগতে ছাপ্লিমেণ্টৰ উপৰি জিমটোৰ ইনভাৰ্টাৰ চি চি টিভি কেমেৰা সংযোগী বক্স আদি লুটপাট কৰিছে পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত কৰে মঙলদৈত বানপানীৰ দুৰ্যোগৰ মাজতে গৰু চোৰৰ সন্ত্ৰাস চলিছে বানৰ মাজতে মেধি চাপৰিত একেলগে চুৰি হৈছে 11টাকৈ গৰু মঙলবাৰে নিশা মঙলদৈ নিকটৱৰ্তী মেধি চাপৰিৰ পৰা 3গৰাকী লোকৰ মুঠ 11টাকৈ গৰু লৈ গৈছে চুৰে ঘটনা সন্দৰ্ভত এজাহাৰ দিয়া হৈছে বুধবাৰে সুনীল গগৈৰ ঘৰত উপস্থিত হৈছিলে বিধায়ক নৱকুমাৰ ডোলে সুনীল গগৈৰ পৰিয়ালৰ খবৰ লোৱাৰ লগতে সুনীল গগৈৰ পুত্ৰ সৌৰভ গগৈৰ পঢ়াৰ ব্যৱস্থা কৰাৰো আশ্বাস দিছে জোনাৰ বিধায়কগৰাকীয়ে বানপানী কমিল যদিও গহপুৰৰ বিভিন্ন প্ৰান্তত বানপীড়িত ৰাইজৰ মাজত দুৰ্দশা কমা নাই গহপুৰ কাবৈবাৰী অঞ্চলত বান হোৱাৰ পিছত এতিয়া সদজময় পৰিৱেশ বানপানী কমাৰ পিছত বিশুদ্ধ হোৱা পানী বিচাৰি হাহাকাৰ কৰিছে অঞ্চলটোৰ ৰাইজে লগতে পশুধনৰ বাবে খাবলৈ খাদ্যৰ সংকটে দেখা দিছে বানপীড়িত অঞ্চলত বানে ধোৱা কাজিৰঙা উদ্যানৰ দাঁতিকাষৰীয়া বৰবিল মিচিং গাঁৱত বানে ভাঙি নিছে কেইবাটাও ভঁৰাল কৃষকে হাহাকাৰ কৰিবলগীয়া হৈছে কৃষিয়ে একমাত্ৰ জীৱিকাস্বৰূপে লোৱা গাঁওখনৰ লোকসকলৰ ভঁৰালসমূহ বানপানীত ডুব যোৱাত বৰ্তমান হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে
কাজিৰঙাত হঠাৎ পানী বাঢ়ি অহাত কোনো সামগ্ৰী বচাব নোৱাৰিলে বানাক্ৰান্তসকলে, যাৰ ফলত সকলো সামগ্ৰী নষ্ট হৈ গৈছে। ভঁৰালসমূহত থকা কুইণ্টলে কুইণ্টলে ধানত এতিয়া মেলিছে গজালি। সম্প্ৰতি আশ্ৰয় শিবিৰত থকা কৃষক তেওঁলোকৰ জীৱিকাৰ ওপৰত নিৰ্ভৰশীল, কৃষিৰ ওপৰতে নিৰ্ভৰশীল গাঁওখনৰ সাতশটা পৰিয়ালৰ জীৱনলৈ এক প্ৰকাৰ অমানি সানি আহিছে। নগাঁও চহৰলৈ হুৰাহুৰে সোমাইছে ব্ৰহ্মপুত্ৰৰ পানী। হুৰাহুৰে পানী সোমোৱাত আতংকিত অঞ্চলবাসী হৰহৰীয়া জানেৰে পানী বাঢ়ি আছে। হৰহৰীয়া জানেৰে বাঢ়ি পানীত ছিগিছে শালমাৰী মাজৰাতি সংযোগী নিৰ্মাণ পথটো। এ জি পিৰ ভাতৃ সংগঠন অসম যুৱ পৰিষদৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদকৰ মহানুভৱতা, বানাক্ৰান্ত লোকসকলৰ মাজত সৰ্বশান্ত হোৱা লোকক আগবঢ়াইছে বান সাহায্য। কেইবাদিনো ধৰি বানত পকপকাই থকা দৰঙৰ বানাক্ৰান্ত লোকৰ কাষত থিয় হৈছে অসম যুৱ পৰিষদৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক জয়নাল আব্দি। ৰহাত বানপানী আৰু গৰাখহনীয়া স্থলী পৰিদৰ্শন কৰিলে নগাঁও জিলা আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহে। জিলা আয়ুক্তগৰাকীয়ে কলং আৰু তিতাইমাৰী নদীৰ সংগমস্থলী তিনি ফুটিত উপস্থিত হৈ কলঙৰ ৰহাত বান পৰিদৰ্শন কৰাৰ লগতে কলং নদীৰ মেটেকাসমূহে যাতে দলঙত প্ৰভাৱ পেলাব নোৱাৰে তাৰ ব্যৱস্থা ল'বলৈ স্থানীয় প্ৰশাসনক নিৰ্দেশ দিছে। বানৰ বিধ্বস্ত চাবৰ ৰাজচক্ৰ অন্তৰ্গত দধিয়াৰ কুলিবৰ কামেং বমুৱা চাৰিহুটি গাঁওবাসীৰ দুৰৱস্থা। এতিয়া ঘৰৰ ভিতৰত এবুকু পৰ্যন্ত পানী আছে, যাৰ বাবে বানাক্ৰান্তসকলে ঘৰৰ কেইপদমান সামগ্ৰী লৈ এখন টিনৰ চালি কোনোমতে জীৱন সংগ্ৰাম কৰিবলগীয়া হৈছে। কলঙৰ বাঢ়নী পানীয়ে ছিগিছে গড়কাপ্তানী পথ। নগাঁৱৰ মাজৰ আতি শলমাৰী সংযোগী গড়কাপ্তানী পথ বিচ্ছিন্ন, মেটেকা চাফা নকৰাত ন ন অঞ্চললৈ বাগৰিছে কলঙৰ বাঢ়নী পানী। বানৰ বিধ্বস্ত শোণিতপুৰৰ বৰচলাৰ বৰ্ষাহিমলু কৃষকৰ সপোন। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাৱিত কৰা বৰ্ষাহিমলু অঞ্চলটোৰ বান পৰিস্থিতি উন্নত কিছু হৈছে যদিও এতিয়াও জলমগ্ন হৈ আছে খেতিপথাৰবোৰ। অঞ্চলটোৰ কেইবাশতাধিক কৃষকৰ ভূমি এতিয়া জলমগ্ন, বানে বিনষ্ট কৰিছে ধান খেতিৰ লগতে ধানৰ কঠীয়াও। মৰিগাঁৱৰ লাহৰিঘাট গাঁও পঞ্চায়তৰ ডিঙৰ মাষ্টৰ পট্টিত ৰাইজে নিৰ্মাণ কৰিছে পথ। দীৰ্ঘদিন ধৰি বিধ্বস্ত হৈ থকা পথছোৱা নিৰ্মাণৰ বাবে লাহৰিঘাট উন্নয়ন খণ্ডক অৱগত কৰাৰ পিছতো আজি পৰ্যন্ত নিৰ্মাণ নকৰাৰ অভিযোগ অৱশেষত উপায়হীন হৈ গাঁৱৰ ৰাইজে নিজৰ কাঠিৰ ধন ভাঙি নিৰ্মাণ কৰিছে পথছোৱা। বাক্সা ভাৰত ভূটান সীমান্তত সহস্ৰাধিক কৃষকৰ জীৱন সংগ্ৰাম চলিছে। প্ৰতি বছৰে সীমান্তৰ কৃষকসকলে নিজৰ কাঠিৰ ধন খৰচ কৰি পাল পাতি নদীত বান্ধ দিবলগীয়া হৈছে। বৃহত্তৰ নিকাশী অঞ্চলটোৰ ভূটানখুটি, চাউলকাৰা, ধনশ্ৰীপুৰকে ধৰি সাতাইছটা চুবুৰীৰ ৰাইজে দিৰিং নদীত বান্ধি খেতিপথাৰলৈ পানী নিয়াৰ চেষ্টা কৰিছে। বাক্সাৰ ভাৰত ভূটান সীমান্তৰ এই অঞ্চলটোত জলসিঞ্চনৰ কোনো ব্যৱস্থা নথকাত বছৰ বছৰ ধৰি ৰাইজে নদীত প্ৰাকৃতিক উপায়েৰে বান্ধি খেতিপথাৰলৈ পানী বোৱাই নি খেতি কৰি আহিছে। সন্দৰ্ভত অঞ্চলটোৰ কৃষকসকলে ৰাজ্য চৰকাৰ বা বি টি চি পৰিষদক আবেদন কৰিছে যদিও কোনো সুফল নোপোৱাৰ অভিযোগ। উজাৰ কেইবাটাও গড়কাপ্তানী পথৰ বিধ্বস্তৰ ৰূপ দেখুৱাইছো। জৰাজীৰ্ণ পথসমূহ মেৰামতিৰ দাবী জিলা আয়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ হোজাই জিলা সমিতি। কলিয়াবৰৰ পাঁচ ছাত্ৰৰ প্ৰশংসনীয় এটা পদক্ষেপ। কলিয়াবৰৰ জখলাবন্ধাৰ দশম শ্ৰেণীত অধ্যয়নৰত পাঁচজন ছাত্ৰ বানাক্ৰান্ত সহায়ৰ বাবে সংগ্ৰহ কৰিছে ধন। দোকানে দোকানে গৈ বানাক্ৰান্তৰ বাবে এঘাৰ হাজাৰ টকা সংগ্ৰহ কৰি মন্ত্ৰী কেশৱ মহন্তৰ জৰিয়তে বানাক্ৰান্তলৈ আগবঢ়াইছে ছাত্ৰকেইজনে। শিৱসাগৰৰ জাপানীজ এনচেফেলাইটিছ সদৃশ ৰোগৰ ভয়ংকৰ ৰূপ জিলাখনত বৰ্তমানলৈকে এই ৰোগবিধত আক্ৰান্ত হৈ চাৰিজন লোকৰ মৃত্যুমুখত পৰিছে। ইয়াৰে তিনিজনৰ জাপানীজ এনচেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ মৃত্যু ঘটিছে আৰু আন এজনৰ জাপানীজ এনচেফেলাইটিছ সদৃশ ৰোগৰ মৃত্যু ঘটিছে। বৰ্তমানলৈকে শিৱসাগৰত বাৰজন লোক জাপানীজ এনচেফেলাইটিছ ৰোগত আক্ৰান্ত হৈছে। এই তথ্য সদৰি কৰিছে শিৱসাগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে। ইপিনে বানৰ কবলত পৰা অঞ্চলত যাতে এনে বিভিন্ন ৰোগৰ প্ৰতিৰোধ কৰিব পৰা যায় তাৰ বাবে কেতবোৰ পদক্ষেপ লোৱা বুলি সদৰি কৰিছে যুটীয়া স্বাস্থ্য সঞ্চালকে। মহানগৰীৰ হাতাইচাপৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বেহাৰবাৰী ভয়ংকৰ পথ দুৰ্ঘটনা। বঙাইগাঁৱৰ বালুদাস নামৰ এজন যুৱকক এখন অচিনাক্ত মেজিক বাহনে খুন্দিয়াই ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে। এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। খানাপাৰা দিশৰ পৰা জালুকবাৰী অভিমুখী পথত সংঘটিত এই দুৰ্ঘটনাটো। খেত্ৰীৰ ধূপৰগুৰিত পথ দুৰ্ঘটনা। গুৱাহাটীৰ পৰা জাগীৰোড অভিমুখী ট্ৰাকত প্ৰচণ্ড জোৰে খুন্দা, একে দিশেৰে গৈ থকা এখন মাছ সৰবৰাহ কৰা মেক্সো পিক আপ বাহনৰ দুৰ্ঘটনা সংঘটিত কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে দুয়োখনৰে চালকে। মহানগৰীৰ হাতীগাঁও কনকলতা পথৰ ভয়ংকৰ অগ্নিকাণ্ড, বিধ্বংসী অগ্নিকাণ্ডত যা গ'ল তিনিখনকৈ কাপোৰৰ দোকান, এখন হোটেলৰ পৰা জুইৰ সূত্ৰপাত ঘটিছিলে। পিছত তিনিখন অগ্নি নিৰ্বাপক বাহনৰ জৰিয়তে জুই নিৰ্বাপন কৰা হয়। তৃণমূল কংগ্ৰেছ আৰু আম আদমী পাৰ্টীয়ে হাফলকত এক যুটীয়া সংবাদমেলৰ আয়োজন কৰে। সংবাদমেলত বিজেপি শাসিত ডিমা হাছাও স্বায়ত্ত শাসিত পৰিষদৰ কাম কাজৰ তীব্ৰ ভাষাৰে সমালোচনা কৰা হৈছে। আগৰতলা ত্ৰিপুৰা যুৱ কংগ্ৰেছ আৰু এন এ চিৰ প্ৰতিবাদ শিক্ষামন্ত্ৰীৰ বাসভৱন ঘেৰাও কৰিলে প্ৰতিবাদকাৰীয়ে। সম্প্ৰতি ৰাজ্যখনত শিক্ষাৰ মান নিম্নগামী হোৱা, শিক্ষা অনুষ্ঠানসমূহৰ আন্তঃগাঁথনি উন্নত কৰা আদি প্ৰসংগক লৈ সাব্যস্ত কৰিছে প্ৰতিবাদ।
ভাৰতীয় দাবীলৈ আগৰতলাত চি আই টি ইউৰ প্ৰতিবাদী কাৰ্যসূচী ৰাজ্য চৰকাৰৰ শ্ৰমিক বিৰোধী নীতি বিৰোধিতাত আৰু কৰ্মচাৰী শ্ৰমিকক ৰক্ষণাবেক্ষণৰ বাবে ব্যৱস্থা গ্ৰহণৰ দাবী জনাই সংগঠনটোৰ সদস্যসকলে প্ৰতিবাদ সাব্যস্ত কৰে। মঙ্গলদৈত অঙ্গনবাদী কৰ্মীৰ দেশজোৰা দাবী দিৱস পালন কৰিছে। হাতে হাতে প্লে কাৰ্ড লৈ অঙ্গনবাদী কৰ্মী সাব্যস্ত কৰিলে প্ৰতিবাদ। সহ অঙ্গনবাদী কৰ্মীয়ে মঙ্গলদৈ ভেবাৰঘাটত কৃষ্টি সংঘৰ বাকৰিত সাব্যস্ত কৰিছে প্ৰতিবাদ। মহানগৰীৰ সচলস্থিত ধৰ্ণাস্থলীত অসমীয়া যুৱ মঞ্চ আৰু অসমীয়া মহিলা মঞ্চৰ উদ্যোগত তিনিঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী কেইবাটাও গুৰুত্বপূৰ্ণ দাবী লৈ ধৰ্মঘটত বহিল এই দুই সংগঠন। দাবীসমূহ মানি নল'লে পৰৱৰ্তী সময়ত জংগী আন্দোলন কাৰ্যসূচী গঢ়ি তোলাৰ হুংকাৰ দিছে। ৰঙাপুৰৰ বাগিচা অসম চাহ মজদুৰ সংঘৰ প্ৰতিবাদ হৈছে। চাহ বাগিচাৰ শ্ৰমিকৰ নদফীয়া সমস্যা সমাধানৰ দাবীত সাব্যস্ত হৈছে প্ৰতিবাদ। প্ৰতিবাদকাৰীসকলে নদফীয়া দাবী সম্বলিত এখন স্মাৰকপত্ৰ মুখ্যমন্ত্ৰী আৰু শ্ৰম মন্ত্ৰীলৈ প্ৰেৰণ কৰে। নগাঁৱৰ কন্দলীত চাহ শ্ৰমিকৰ প্ৰতিবাদী কাৰ্যসূচী। অসম চাহ মজদুৰ সংঘৰ নিৰ্দেশত অসমৰ লগতে কন্দলীতো এঘাৰ দফীয়া দাবী তুলি ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিলে কন্দলীৰ চাহ মজদুৰ সংঘৰ আঞ্চলিকে। ঢেকিয়াজুলিৰ তিনিখুৰীয়া চাহ বাগিচা চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ। অসম চাহ মজদুৰ সংঘ বৰচলা শাখাৰ উদ্যোগত বাগিচা চাহ শ্ৰমিকসকলৰ বিভিন্ন সমস্যা সমাধানৰ দাবী কেইবা শতাধিক চাহ শ্ৰমিকে সাব্যস্ত কৰিছে প্ৰতিবাদ। ওদালগুৰি কলাগাৰ ঐতিহ্যমণ্ডিত কাম্পাহলা দেৱালয়ৰ পথ নিৰ্মাণত ব্যাপক দুৰ্নীতি। লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰা পথটোৰ পকীকৰণৰ নামত ঠিকাদাৰে লুণ্ঠন চলোৱাৰ অভিযোগ। ইটাৰে নিৰ্মিত পথটোৰ নিৰ্মাণৰ পিছতেই পথটোৰ দুয়োকাষ খহি যোৱাত এই পথছোৱা অতি কম সময়ৰ ভিতৰতে পুনৰ নিৰ্মাণ কৰি দিবলৈ দাবী জনাইছে HYCP কলাইগাঁও আঞ্চলিক সমিতিয়ে। নগাঁৱৰ কচুৱা পাহাৰতলী ঢুকাবহ এটা ঘটনা। কুঁৱা চাফা কৰিবলৈ গৈ এজন লোকৰ মৃত্যু ঘটিছে। লোকজনৰ নাম নবী হুছেইন আব্দুল জলিল নামৰ এজন লোকৰ ঘৰত তিনিজন লোকে কুঁৱা চাফা কৰিবলৈ নামিছিল। কুঁৱা চাফা কৰি থকা সময়ছোৱাতে দ কুঁৱাটোত পৰি নবী হুছেইন নামৰ লোকজনৰ মৃত্যু ঘটিল। মুছলপুৰৰ ডিংগি বিৰোধী মাহ উপলক্ষে বাইক ৰেলী আয়োজন কৰা হৈছে সজাগতা স্বৰূপে। বুধবাৰে এই সমদলৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভণি কৰিলে বাক্সা জিলা আয়ুক্ত কৃষ্ণা বৰুৱাই। এই কাৰ্যসূচীত জিলা আয়ুক্তৰ উপৰিও বাক্সা জিলা যুটীয়া স্বাস্থ্য সঞ্চালক উপস্থিত থাকে। জাগীৰোডৰ টেঘেৰিয়াত এটা বন্যহস্তীৰ মৃত্যু। ৰেল লাইন অতিক্ৰম কৰিবলৈ লোৱাৰ সময়তে উজনি মোৱা ট্ৰেইনৰ খুন্দাত হাতীটোৰ মৃত্যু। পুৱতি নিশা সংঘটিত ঘটনা। খাদ্যৰ সন্ধানত পুৱতি নিশা সোণাইকুছি বনাঞ্চলৰ পৰা হয়তো ওলাই আহিছিল বন্যহস্তীৰ জাকটো। গোৱালপাৰাত বন্যহস্তীৰ সন্ত্ৰাস চলিছে। বুধবাৰে পুৱা মাছ জাকিলিৰ পৰা চেঁচাপানী অভিমুখে গৈ থকা কেইজনমান লোকলৈ পাঁচটা বনৰীয়া হাতীয়ে ললে চোঁচা। এই শিহৰণকাৰী দৃশ্য দেখিবলৈ পোৱা গ'ল দুধনৈৰ অঞ্চলটোৰ দুধনৈৰ সাৰাপাৰা। মঙলবাৰে নিশা গোৱালপাৰাৰ গোৱাবাৰী গাঁৱতো পাঁচ বনৰীয়া হাতীয়ে চলালে উপদ্ৰৱ। বনহস্তীৰ উপদ্ৰৱত দুটাকৈ পৰিয়ালৰ ঘৰ ভাঙি লণ্ডভণ্ড হৈছে। এনেদৰে এতিয়া দুধনৈৰ নিকটৱৰ্তী অঞ্চলসমূহত বনৰীয়া হাতীৰ অৱস্থানে ৰাইজক আতংকিত কৰি ৰাখিছে। মহানগৰীৰ চৰণিহেলী ৰাণী চাপৰিত বনৰে মহৰ আতংক চলিছে। বনৰীয়া মহৰ উপদ্ৰৱত শংকিত ৰাণী চাপৰিৰ ধাৰাপুৰ গৰল ভট্টাপাৰা কেন্দুকুচিৰ কৃষকসকল বানত উটি অহা বনৰীয়া মহৰ জাকে বহু কৃষকৰ খেতি বাতি খাই তহিলং কৰিছে। শীঘ্ৰে বন বিভাগক এই বনৰীয়া মহৰ জাকটোক পুনৰ অভয়াৰণ্যলৈ খেদি পঠিয়াবলৈ দাবী তুলিছে ৰাইজে। বানপানীৰ মাজতে নগাঁও জিলাৰ কঠীয়াতলীৰ জমুৰমুৰ অঞ্চলত এডাল বিষাক্ত সাপ উদ্ধাৰ কৰা হ'ল। অঞ্চলটোৰ নিজু শইকীয়া নামৰ লোকজনৰ ঘৰৰ ভিতৰৰ পৰা উদ্ধাৰ কৰা হৈছে পাঁচ ফুটতকৈ দীঘল এই বিষাক্ত সাপডাল। নৱকাত উদ্ভুক্ত গৰুৰ বিৰুদ্ধে চলিল অভিযান। গৰাকীবিহীন এৰাল চিকা গৰুক জব্দ কৰিছে অখিল ভাৰতীয় গো ৰক্ষা সংঘই। ব্যৱসায়ীসকলে দিয়া অভিযোগৰ ভিত্তিতে ৰাজপথ আৰু দোকানসমূহত চলোৱা সন্ত্ৰাসৰ বাবে নৱকা চহৰৰ পৰা বুধবাৰে তিনিটাকৈ পশুধন জব্দ কৰিলে। মাজত আৰক্ষী আৰু গৰু চোৰৰ মাজত খেদা খেদি আৰক্ষীৰ খেদা বিলাসী বাহন এৰি নৈত জাপ দিলে চোৰে। বিলাসী বাহনত আৰক্ষীয়ে উদ্ধাৰ কৰিছে এটা চুৰি কৰা গৰু। হাজো আৰক্ষী থানাৰ সন্মুখত আৰক্ষীৰ বিহু ফালি পলালে চাৰিজনীয়া দলটো চোৰক। বান পৰিস্থিতিৰ মাজত কাজিৰঙা দেখা পোৱা গ'ল সৰীসৃপ প্ৰজাতিৰ দুৰ্লভ চালাজাৰ পিট ভাইপাৰ। উল্লেখযোগ্য যে 2019 চনত অৰুণাচল প্ৰদেশত প্ৰথমবাৰ চিনাক্ত কৰা হৈছিল এই দুষ্প্ৰাপ্য সৰীসৃপ প্ৰজাতিটো। বানৰ সময়ত কাজিৰঙাৰ হালধিবাৰীৰ পথ অতিক্ৰম কৰাৰ সময়তে দৃশ্যটো বন্দী হ'ল প্ৰকৃতিপ্ৰেমী বিতুপন কলঙৰ কেমেৰা। অসমৰ জলাশয়সমূহতো থলুৱা মাছৰ উৎপাদনৰ বাবে জাইকাৰ সহযোগত বিশেষ আঁচনি গ্ৰহণ কৰিছে মীন বিভাগে। কলিয়াবৰত ৰাষ্ট্ৰীয় মীন পালক দিৱস দিনটোত এই কথা ঘোষণা কৰিছে মীন মন্ত্ৰী কেশৱ মহন্তই। যোৰহাট জিলাৰ টিয়কৰ কাৱৈমাৰীত চীনাতলীৰ কৃষকৰ দুৰৱস্থা দেখুৱাইছে। প্ৰলয়ংকাৰী বানত প্ৰায় 14-15 বিঘা ৰবি শস্যৰ ভূমি সম্পূৰ্ণৰূপে নষ্ট হোৱাত এতিয়া দুখত ভাগি পৰিছে আদৰ্শ কৃষক কমল কলিতা। কেৱল কমল কলিতাৰেই নহয় এজাৰগুৰি অঞ্চলটোৰ বহুকেইগৰাকী খেতিয়কৰ একে অৱস্থা।
এতিয়া 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত আশ্ৰয় লৈ আছে মৰাণৰ টিংখাং কললুৱা গাঁও পঞ্চায়তৰ বহু বানাক্ৰান্ত পৰিয়ালে বানত গৃহহাৰা হোৱা এই পৰিয়ালকেইটা দুখৰ মাজতো তেওঁলোকৰ শিশুসকলৰ মুখত যাতে হাঁহি বিৰিঙাই তোলে সমাজ কল্যাণ বিভাগে কিছু ব্যৱস্থা কৰিছে কণকণ শিশুসকলৰ মাজত অংগনবাড়ী কেন্দ্ৰৰ দ্বাৰা গ্ৰহণ কৰিছে গীত মাত চৰ্চা অনুষ্ঠান বিটিআর প্রধান প্রমোদ বড়ুয়ার গৃহ সমষ্টির উন্নয়নের ফোপলা স্বরূপ বাহর হাকুরে বিপদ সংকুল যাতায়াত তামুলপুর জেলার গুয়া কুচি অঞ্চলের রাইজর তামুলপুরের কালাকুচি হয়ে মুসলপুর সংযোগী একমাত্র পথটি শীঘ্রে এখন দলং নির্মাণের দাবি অঞ্চলটির রাইজর অসমারক্ষীর নতুন নিযুক্তির কথা মুখ্যমন্ত্রী ঘোষণা করার পিছতে তৎপর হয়েছে একাংশ নিবনুয়া যুবক যুবতী ইতিমধ্যে বঙ্গাগড় পাহাড়ত শারীরিক পরীক্ষার অনুশীলনত ব্যস্ত হয়ে পড়েছে নিবনুয়া যুবক যুবতীসকল গ্রীষ্মকালীন বন্ধ নগাঁওর গ্রীন ভ্যালি পাবলিক স্কুলের ছাত্র ছাত্রীর প্রশংসনীয় পদক্ষেপ গ্রীষ্মকালীন বন্ধ গ্রীন ভ্যালি পাবলিক স্কুলের উদ্যোগত বিদ্যালয়খনত অনুষ্ঠিত হয় বিজ্ঞানের কর্মশালা আর প্রদর্শনীর বিজ্ঞানের আর্হি নির্মাণের প্রতিযোগিতা এই প্রতিযোগিতা বিদ্যালয়খনের ছাত্র ছাত্রীসকলে অংশগ্রহণ করে তেজপুরের অগ্রণী সাংস্কৃতিক অনুষ্ঠান সংস্কৃতার উদ্যোগত লোকগীতের প্রশিক্ষণের সামরণি পড়েছে সাতদিনিয়াকৈ অনুষ্ঠিত এই প্রশিক্ষণ শিবিরত ভালে সংখ্যক প্রশিক্ষার্থী অংশগ্রহণ করে উত্তরপুর সীমান্ত রেলওয়ে সোনাপুরের সামতা পবিতরা সংযোগী পথৰ উপর নির্মাণ করা পকী দলংখন মুক্তি করেছে এনইএফর আবন্টিত 70 কোটি টাকার ব্যয় সাপেক্ষে নির্মাণ করা 650 মিটার দৈর্ঘ্যের এই দলংখন বুধবারে উত্তর পূব সীমান্ত রেলওয়ের মুখ্য অভিযন্তার উপস্থিতিত দলং নির্মাণের কামত কর্মরত প্রাঞ্জিত ডেকা নামের শ্রমিকজনে মুক্তি করলে Strong money. Might and steel. Hey, do might and steel.